এবার সোনিয়া গান্ধীৰ বিষয়ে মন্তব্য দি বিপদত পৰিছে দেশৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ ওপৰত এজাহাৰ দাখিল কৰিছে। মুখ্যমন্ত্ৰীয়ে সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ। 18 ছেপ্টেম্বৰত মধ্যপ্ৰদেশত নিৰ্বাচনী সভাত এই মন্তব্য কৰিছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ পূৰ্বে শিৱসাগৰত দেৱব্ৰত শইকীয়া, দিছপুৰত মহিলা কংগ্ৰেছে দাখিল কৰিছে এজাহাৰ। সোনিয়া গান্ধী আৰু কমল নাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিছে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। সোনিয়া গান্ধী আৰু কমল নাথৰ বিৰুদ্ধে মন্তব্য কৰি বিপদত পৰিল মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আৰু ইয়াৰ পিছতে অসমৰ বিভিন্ন প্ৰান্তত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে থানাই থানাই দাখিল কৰিছে এজাহাৰ। শিৱসাগৰ দিছপুৰৰ পিছত এইবাৰ তেজপুৰত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে এজাহাৰ দাখিল। কংগ্ৰেছৰ সভাপতিয়ে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে দাখিল কৰে এজাহাৰ। মুখ্যমন্ত্ৰীয়ে সোনিয়া গান্ধীৰ বিৰুদ্ধে আপত্তিজনক মন্তব্য কৰাৰ অভিযোগ উত্থাপন হৈছে এই মুহূৰ্তত। 18 ছেপ্টেম্বৰত মধ্যপ্ৰদেশত যি নিৰ্বাচনী সভা অনুষ্ঠিত হৈছিল সেই সভাত এই মন্তব্য কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। ইয়াৰ পূৰ্বে শিৱসাগৰত দেৱব্ৰত শইকীয়া, দিছপুৰত মহিলা কংগ্ৰেছে দাখিল কৰিছে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে এজাহাৰ।